মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি আমি কৰিবলৈ লৈছোঁ তৃতীয় শ্ৰেণীৰ অসমীয়া বিষয়ৰ নতুন পাঠ্যপুথি স্পন্দনৰ প্ৰথমটো পাঠ নতুন উমলা গীত নতুন উমলা গীতৰ আমি ছয় নম্বৰলৈকে ক্ৰিয়াকলাপখিনি ইয়াৰ আগৰটো ভিডিঅ'ত কৰিলোঁ তোমালোকক মই সেইটো ভিডিঅ'ৰ লিংক এইটো ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত দি দিম তোমালোকে চাই ল'ব পাৰিবা এতিয়া আমি আৰম্ভ কৰিছোঁ জ্ঞান সম্প্ৰসাৰণ সাত নম্বৰ ক তোমালোকৰ বিদ্যালয়ৰ চাৰিওফালৰ পৰিৱেশলৈ মন কৰা আৰু তাত দেখা বস্তুবোৰৰ নামেৰে নামেৰে তলৰ তালিকাখন সম্পূৰ্ণ কৰা এতিয়া তলৰ তালিকাত দিয়া আছে গছ গছনি ফল মূল জীৱ জন্তু কীট পতংগ মই তালিকাখন পূৰ কৰি দিছোঁ তোমালোকে এইখন তোমালোকৰ অঞ্চলত দেখা বস্তুবোৰে নিজেও সম্পূৰ্ণ কৰিব পাৰিবা এতিয়া গছ গছনিৰ ভিতৰত দিছোঁ আম কঁঠাল কদম জলফাই নিম জামু সেইদৰে ফল মূলৰ ভিতৰত আছে বগৰী কমলা কল আম কঁঠাল জীৱ জন্তু দিছোঁ গৰু ছাগলী কুকুৰ মেকুৰী ঘোঁৰা সেইদৰে কীট পতংগ দিছোঁ মকৰা পঁইতাচোৰা ফৰিং বিছা পখিলা এতিয়া খ আছে তুমি নিলিখা আন কি বস্তুৰ নাম তোমাৰ লগৰীয়াসকলে লিখিছে বাচি উলিয়াই ওপৰৰ তালিকাখনত লিখা তুমি নিলিখা যদি কিবা তোমাৰ লগৰীয়াসকলে লিখিছে বেলেগ তেতিয়া সেইখিনি বস্তু তুমি ওপৰৰ তালিকাত ভৰাব পাৰা গ এনে গছ গছনি জীৱ জন্তু কীট পতংগবোৰে আমাৰ পৰিৱেশ ৰক্ষা কৰাত কিদৰে সহায় কৰিছে দলত আলোচনা কৰা তোমালোকে জানানে পৰিৱেশৰ প্ৰত্যেকটো বস্তুৱেই ইটো আনটোৰ ওপৰত নিৰ্ভৰশীল গছ গছনিয়ে নিজৰ খাদ্য নিজে প্ৰস্তুত কৰি দিব পাৰে আৰু আমি মানুহকে ধৰি সকলো জীৱ জন্তু প্ৰত্যক্ষ বা পৰোক্ষভাৱে খাদ্যৰ বাবে গছ গছনিৰ ওপৰত নিৰ্ভৰশীল আকৌ গছ গছনিয়ে খাদ্য প্ৰস্তুত কৰোঁতে মানুহৰ অন্যান্য জীৱ জন্তুৱে উশাহত লোৱা অক্সিজেন গেছ উৎপাদন কৰে আৰু খাদ্য প্ৰস্তুত কৰোঁতে কাৰ্বন ডাই অক্সাইডৰ নিচিনা কিছুমান দূষিত গেছ বা মানুহ বা অন্য জীৱ জন্তুৰ বাবে অপকাৰী গেছ গছ গছনি শোষণ কৰি পৰিৱেশ পৰিষ্কাৰ কৰে গছ গছনি জীৱ জন্তু কীট পতংগ চৰাই চিৰিকটি আদিয়ে পৰিৱেশত সমতা বজাই ৰখাত সহায় কৰে পখিলা আৰু অন্যান্য কীট পতংগই ফুলত পৰা সংযোগ কৰি ফুলৰ পৰা ফল হোৱাত সহায় কৰে আৰু গছ গছনিৰ বংশবৃদ্ধিত সহায় কৰে এনেদৰে গছ গছনি জীৱ জন্তু কীট পতংগই আমাৰ পৰিৱেশ ৰক্ষা কৰে তোমালোকে পৰা সংযোগৰ বিষয়ে পৰৱৰ্তী শ্ৰেণীসমূহত পঢ়িবলৈ ক'বা আঠ নম্বৰ আছে ভাবু আৰু হাঠৰ ভাঙো হাঁহ পেট আছে পেটু নাই মুখ আছে জিভা নাই এইটো কি হ'ব পাৰে এইটো হৈছে কলহ পেট আছে পেটু নাই মুখো আছে কিন্তু জিভা নাই ইয়াৰ পিছতো আছে ৰজাৰ গামোচা তিয়াব পাৰি শুকুৱাব নোৱাৰি কি হ'ব জিভা জিভা সদায় তিতিয়াই থাকে শুকুৱাব নোৱাৰি সেইকাৰণে কৈছে ৰজাৰ গামোচা তিয়াব পাৰি শুকুৱাব নোৱাৰি তাৰপিছত আছে অকু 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 গোটেই গাতে চকু কি হ'ব পাৰে আনাৰস এতিয়া ন নম্বৰ দিয়া আছে কোনো আৰু গাঁও আহা কহুঁৱা বন মোৰ অশান্ত মন এটি ভূপেন্দ্ৰ সংগীত ইয়াত দিয়া আছে ডক্টৰ ভূপেন হৰিকীয়াৰ গীতসমূহক ভূপেন্দ্ৰ সংগীত বোলা হয় তোমালোকে গীতটো ভালদৰে শুনি গাবলৈ চেষ্টা কৰিবা এতিয়া মই গীতটো এবাৰ কোন গুণাবলৈ চেষ্টা কৰিছোঁ কহুঁৱা বন মোৰ অশান্ত মন আলফুল হাতেৰে লোৱা সাৱতী এটি এটিখন যেন মুকুতাৰে ধন এনে হেৰুৱালে নাহে উভতি নীলা কাষৰে কুটিতৰা হঠাতে খহি খাবতে ধৰা গীত মিত এন্ধাৰৰ নিমাত ৰাতি এটি এটি খন যেন এটি এনে হেৰুৱালে নাহে উভতি পুৱতি নিশাৰ সপোন দেখি দেখিও নে দেখিলো সেই খন্তি পুৱতি নিশাৰ সপোন দেখি দেখিও নে দেখিলো সেই খন্তি অনন্ত সময়ৰ সাগৰখনিৰ অনন্ত সময়ৰ সাগৰখনিৰ চঞ্চল কোলা হ'লে ভাঙে ঘুমতি অ' বলিয়া মন কিয় চাতন কালিৰ সৰু যে আনি দিব পুৱতি গীতটিত ডাঙৰ সৰহৰে লিখা ফাঁকি দুটা মনোযোগৰে পঢ়া কভিভাৱে ভাবা আৰু নিজৰ জীৱনত প্ৰয়োগ কৰা শিশুকে উগ্ৰ কথাখিনি সৰলভাৱে ছাত্ৰ ছাত্ৰীক বুজাই দিব এতিয়া আমি ডাঙৰ আঘৰে লিখা ফাঁকি দুটা চাওঁহা প্ৰথমতে আছে এ টি এ টিখন যেন মুকুতাৰে ধন এনেই হেৰুৱালে নাহে উভতি এ টি এটিখন মানে ইয়াত গীতিকাৰে প্ৰতিটো মুহূৰ্ত বা সময়ৰ কথা কৈছে প্ৰতিটোখনকে মূল্যৱান মুকুতা বা ধনৰ সৈতে তুলনা কৰিছে এনেই যদি আমি সময় অপব্যয় কৰোঁ সেই সময়ৰ আমি কেতিয়াও ঘূৰাই নেপাওঁ গতিকে আমি সময়ৰ সদ্বৱহাৰ কৰিব লাগে সময়ৰ কাম আমি সময়ত কৰি যাব লাগে সময় এনেই পাৰ কৰি দিয়াৰ পিছত আমি সেয়া সময়ৰো কেতিয়াও ঘূৰাই নাপাওঁ ডাঙৰ আখৰে লিখা দ্বিতীয়ভাগী এটি এটি খন যেন এটি এটি পন এনেই হেৰুৱালে নাহেৰুৱতী ইয়াতো গীতিকাৰে সময়ৰ সদ্বৱহাৰ কথাকে কৈছিল প্ৰতিটো মুহূৰ্তই যেন প্ৰতিটো খনেই যেন এটা আমাৰ পন বা প্ৰতিজ্ঞা এনেই যদি আমি হেৰুৱাই পেলাওঁ এনেই যদি অপব্যয় কৰোঁ আমি সেই প্ৰতিজ্ঞা পূৰণ কৰিব নোৱাৰিম বা আমি সেই সময় আৰু কেতিয়াও জীৱনত ঘূৰাই নাপাওঁ ইয়াৰ পিছৰে দহ নম্বৰ প্লাষ্টিকৰ বটলৰে গাড়ী সজা ক্ৰিয়াকলাপটো তোমালোকে নিজেই কৰি চাবা এইটো ভিডিঅ' আজি ইমানতে সামৰিলোঁ ইয়াৰ পিছৰ ভিডিঅ'ত ইয়াৰ পিছৰ পাঠসমূহ আমি কৰি যাম চেনেলটো চাই ভাল পালে প্লিজ সেই ভিডিঅ'সমূহ পাবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা আৰু বেল একাউণ্টটো দবাই দিবা যাতে তোমালোকে ভিডিঅ'সমূহ সহজে পাব পাৰা ধন্যবাদ